হেল্ল' কি খবৰ কাট অফ লিষ্ট আহিব নে নাই সেইটো ম'ষ্টলি ইম্পৰ্টেণ্ট কাট অফ লিষ্ট কি হ'ব বা কিমান পালে কাট অফ আহিব বা স্কিল টেক্সৰ মাক মাৰ্কছটো প্লাছ হ'ব নে নহ'ব এইটোক লৈ পেলাই এটা কনফিউজনত আছোঁ চবেই আমিও আছো মইও নিজে ভাবি আছোঁ কাট অফ লিষ্টত আহিব নাই ইউটিউবত ছাৰ্চ কৰি আছোঁ কাট অফ লিষ্টত সেইটো এটা বেগ পিছৰ কথা ফাৰ্ষ্ট টাইম আমি এটা কাম কৰিব লাগিব আমি নিজেই ম আমি বুলি ক'বলৈ গ'লে ময়ো নিজে পঢ়িছোঁ সেইটো কাৰণে আমি কৈছোঁ তো আমি এতিয়া ফাৰ্ষ্ট টাইম পঢ়া চিন্তা কৰোঁ পঢ়িব লাগে কিবা ডিছকাশ্যন কুৱেশ্যনৰ সেইটোৰ ওপৰত আমি গ্ৰুপ গ্ৰুপত কোনোবা কোনোবা আছে যদি নাই তেন্তে নাজানো বাৰু সেইটো ডিছকাশ্যন কৰোঁ সেইবিলাকৰ ওপৰত আমি কথা পাতিব লাগে কাটক আহে নাহে পাতিয়া পিছৰ কথা আমি খালী যিখিনি পাছ কৰিছে ডাইভাৰ্টি স্কিল টেষ্টত আৰু সেইখিনিৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰোঁতে পঢ়াব লাগে পঢ়িব লাগে তো সিমানখিনিয়ে আৰু নেক্সট কি হয় এতিয়া আপুনি গম পাম আৰু ধৰি লওক কি হয় স্কেল টেষ্টৰ এতিয়া কেইদিনত দহ তাৰিখৰ পৰা আৰম্ভ হৈছে দহ তাৰিখৰ পৰা আৰম্ভ হৈ আজি ধৰি লওক বিছ তাৰিখ হ'ল দহদিন হৈ গ'ল দহ দিনত মানে ধৰি লওক মাজত কোনোবা বন্ধ আছে চাগে তো কিমান এহেজাৰ এশকৈ হ'লেও ধৰি লওক ট'টেল পাছ কৰিছে এহেজাৰ ল'ৰা পাছ কৰিছে আৰু এহেজাৰ ল'ৰা যদি পাছ কৰে ওৱান ষ্টুপ টুকে হ'লেও ছশ প'ষ্টত মানে বাৰশ প্লাছ থাকিব পাৰে ত' যদি হেজাই ল'ৰা পাছ কৰিছে তাতকৈ বেছি পাছ কৰিছে সেইটো ক'ব নোৱাৰি একজেক্ট কোনদিনাখন কিমান পাছ কৰিছে সেইটো কোনো ক'ব নোৱাৰে কিন্তু পাছৰ সংখ্যা পাছ কৰা হাৰটো বহুত বেছি কম আৰু ফেইল কৰা মানে ফেইল বহুতেই কৰিছে ফেইল কৰা হাৰটো বহুত বেছি পাছ কৰা হাৰটো বহুত কম তো তাত এটা চান্স থাকিব পাৰে সুবিধা থাকিব পাৰে আৰু কিছুমানে কিছুমানে কৈ আছে মই টুৱেণ্টি চেভেন পাইছোঁ মই টুৱেণ্টি ছিক্স পাইছোঁ তো মই মোৰ নাম আহিব নাই তো এটা কথা কওঁ নাম আহা নাহা নাযাওক পাছৰ কথা কিন্তু ধৰি লওক স্কিল টেষ্ট পাছ কৰিছা ত' তাৰ কাৰণে তাৰ পাছৰখিনি প্ৰিপেৰেশ্যন কৰা নামটো যদি আহি যায় তেতিয়াহ'লে অলপ প্ৰব্লেম হ'ব পাৰে কি হ'ব তুমি নিজে গম পাই আছা ঠিক আছে আকৌ নেক্সট এতিয়া ধৰি লওক এ বি ইউ বি যিটো কাট অফ গ'ল যিমান এটা ডাঙৰ কাট অফ গৈছে চবে জানে চবে গম পাইছে চবে নিউজ চাই আছে চবে চব চাই আছে গম পাই আছে কিমান ডাঙৰ এটা কাট অফ গ'ল তো তাৰ কাৰণে ধৰি লওক এইটো ড্ৰাইভাৰ স্কিল টেষ্টৰতো পাছ কৰাৰ পিছতো কাট অফ লিষ্ট আহিব পাৰে হয়তো যদি কেণ্ডিডেট বহুত বেছি থাকে তেতিয়াহ'লে ওৱান ইজ টু টু তাতকৈ বেছি থাকে বাৰশতকৈ ওপৰত মানে ধৰি লওক তিনি হাজাৰ চাৰি হাজাৰ যদি আহি যায় কেণ্ডিডেট তেতিয়া পাছ কৰে তেতিয়াহ'লে তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্টেডটো কাট অফ আহিবই তাৰ কাৰণ ছশ প'ষ্ট আৰু তিনি হাজাৰ ল'ৰাক কোনো কাৰণতে পচিবলে নহয় পাঁচটাকেতো পাঁচটাকৈ হ'লেও বহুত বেছি হৈ যাব ঠিক আছে পাঁচটাকৈ কোনো কাৰণে নামাতে চাগে নেমাতিব কাৰণ কিহৰ কাৰণে নেমাতে বুলি কৈছোঁ কাৰণ অসম পুলিচতে দুটা খুলি শুনিছিলোঁ তো দুটা ওৱান ইজটো টুকৈ আহিছে চাগে তো ধৰি লওক সেনেকৈ কাট অফ যদি যায় তেতিয়াহ'লে অলপ কাট অফ লিষ্ট এটা আহিব পাৰে আৰু যদি নাহে তেতিয়াহ'লে আমাৰ কাৰণে ব্যস্ত ঠিক আছে নেক্সট ভিডিঅ'ত আমি কেনেকৈ কি হয় গম পাই থাকিম আৰু ভিডিঅ'টো ধৰি লওক মোৰ এই চেনেলটো ছাবস্ক্ৰাইব যদি আহিছে প্ৰথমবাৰতো ছাবস্ক্ৰাইব কৰি দিবা বেলাইকণ টন কৰি দিবা ভিডিঅ'ত লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকিব যে এনেকুৱা ভিডিঅ'বিলাক মই দিবলৈ চেষ্টা কৰিম অকল কি মানে এতিয়া ধৰি লওক আমি অকল মনে মনে বহি থাকিলে নহ'ব কাৰণ কি কৰোঁ মানে ভাবি চিন্তি কৰি থাকিব লাগিব আৰু মাৰ্কছটো যদি পাছ কৰিছা তই একো টিচ টেনশ্যন কৰিব নালাগে আহিব পাৰে আৰু এটা কথা কওঁ দেই কি ধৰি লওক মই থাৰ্টি পাই আছোঁ তাৰপিছত কোনোবা এটা ল'ৰা থাৰ্টি টু থাৰ্টি ওৱান পাইছে কিন্তু মই পাছ কৰিছোঁ সিহঁতে পাছ কৰা নাই চোৱা আৰু কোনোবাই ছাব্বিছ পাৰিও পাছ কৰি আহিছে স্কিল টেষ্ট কিন্তু কোনোবাই বত্ৰিছ পাৰিও পাছ কৰি আহিব পৰা নাই তো চোৱা কাট অফটো মানে কেনেকুৱা হ'ব সেইটো সময়লৈ সময়ত গম পোৱা যাব আৰু কাট অফ হয় নে নহয় সেইটো সময়লৈ গম যদি কথা মনত ৰাখিব এডমিট যদি আহি যায় ৰিটাৰ্ণৰ কাৰণে তেতিয়াহ'লে গম পাই যাব তো কাট অফ নহয় ল'ৰা ছোৱালী ল'ৰা কমিব আৰু যদি বহুত এশোভামান ল'ৰা হৈ যায় তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো চিয়'ৰ এইটো চবেই জানে কাট অফটো বনিবই ঠিক আছে আৰু ভিডিঅ'টো ইমানেই আছিলে তোমালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা নেক্সট ভিডিঅ'ত মই আকৌ লগ পাম আৰু তাৰ কাৰণে আৰু কোনোবা কোনোবাই মোক কমেণ্ট কৰিছিলে ধৰি লওক তাৰ কাৰণে চৰিয়াৰ কমেণ্টৰ ৰিপ্লাই কৰিব পৰা নাই তো মোৰ নিজে পঢ়িব লাগে আৰু বাকীখিনি কামো কৰিব লাগে ভিডিঅ' বনাই আছোঁ সৰু সুৰা আৰু কৰ্মেণ্টত ধৰি লওক কিছুমানে কৈছিলে মোৰ এনেকুৱা হৈছিলে তেনেকুৱা চোৱা স্কিল টেষ্ট স্কিল টেষ্টত তোমালোকে ভয় নাখাবা খালী ভয়টো বহুত বেয়া বস্তু তুমি ভয় নাখাবা যি জানা উদ্ধকে ক'বা নাজানিলে ধৰি লওক তুমি শুদ্ধকৈ ভালকৈ কৈ দিবা বোলে ছাৰ তোমাৰ নাজানিছোঁ মই গম নাপাওঁ চিধা কথা কিন্তু ধৰি লওক যিটো সোধে ঘোমাই একদম পূৰা মানে এটা কুৱেশ্যনত তুমি যাতে ঘূৰাই নুফুৰিবা তোমাক যদি সোধে তোমাক কিছুমান কিছুমান হেড ৰেচ হেডৰেচ কিছুমানে কিছুমানে কৈছিলে ইঞ্জিনটো ইঞ্জিনটো থকা হেড হেডটো নহয় হেড ৰেষ্টটো নেকি মাথা আৰু ৰেষ্ট কৰা ৰেষ্ট কৰা মানে কি আৰাম কৰা ত' হেডড্ৰেছটো গ'ল থাকে পিঠি চিটৰ ওপৰত যিটো লাগি থাকে সেইটো হেডড্ৰেছ বুলি কয় তেওঁ এনেকুৱা কিছুমান কুৱেশ্যন আছিলে ধৰি লওক বহুত কিবা ঘূমাই আছে ন বা ল'ৰাবিলাকে তো মানে বৰিং কৰিব নিবিচাৰিবা যেন ছাৰ আছে ছাৰজনক বৰিং কৰিব নিবিচাৰিবা যিটো কুৱেশ্যন কৰে তাৰ উত্তৰ দিব চাবা যিটো কথা সোধে সেইটো অমুকটো ক'ত আছে বোলে ডিফেঞ্চিয়েল ক'ত থাকে তো ডাইৰেক্ট ক'ব লাগিব মানে ইয়াত গাড়ীখনৰ চকাত দুটাৰ মাজত থাকে তুমি ধৰি লওক ডিফেঞ্চিয়েলৰ কাম কি সেইবিলাক যদি ঠাণ্ডা কৰি থাকা অইল কিমান খায় তাত যদি সেইটোত মাৰি থাকা মাথাটো ত' প্ৰব্লেম হ'ব পাৰে ঠিক আছে তো তাৰ কাৰণে ধৰি লওক নিজে অলপ ভালকৈ প্ৰিপেৰেশ্যন কৰিব চোৱা প্ৰেক্টিচ কৰিব চোৱা ভয় নাখাবা আৰু এটা কথা কি গাড়ী চলাওঁতে গাড়ী চলাওঁতে একদম নৰ্মেল চলোৱা নৰ্মেল থাকে নৰ্মেল চলোৱা গাড়ী চলাম বুলি জানিলে যে একে ধম দমাই উঠাই লৈ গৈ একে পাহাৰত গৈ পিছত মানে একদম সেইটো এটা উস্তাদি কৰা নিচিনা নাকত ধুনীয়াকৈ যোৱা লাহে লাহে যোৱা লাহে লাহে গুচি আহা যি চলোৱা ট্ৰাক চলোৱা কিবা চলোৱা তুমি যদি কনফিডেঞ্চ আছে যি চলাম বুলি ভাবিছা ত' সেইটো চলোৱা ঠিক আছে বোলে মই ট্ৰাক চলাইছোঁ তেতিয়া চলোৱা যদি বোলে নাই তই ট্ৰাকত ভৰিয়ে দিব নাই দিওঁ তেতিয়াহ'লে এনেই উস্তাদী লেভেল মাৰিটো তাত গৈ পেলাই তোক ট্ৰাক চলাব পাৰিম বুলি কৈ ক'ৰবাত নামি দিব নালাগে ঠিক আছে তো যি জানা সেইটো কৰা ভালকৈ কৰা সকলোৱে পাছ কৰা সেইটো থাকিলে আমি গোটেইসকলে আগুৱাই যাওঁ সমানে তো সেইটো কামনা কৰি আজি ভিডিঅ'টো শেষ কৰিছোঁ ত' ভিডিঅ'টোত যদি ভাল পোৱা লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ ছ' মাছ বাই বাই